পঁচিশ তারিখৰ পৰা আৰম্ভ হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একানব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশন। হৰিনামেৰে মুখৰিত হৈছে ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একানব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশনৰ মূল কাৰ্যসূচী আৰম্ভ হ'ব অহা পঁচিছ তাৰিখৰ পৰা। ইতিমধ্যে লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু ডিব্ৰুগড় জিলাবাসী। সজাই পৰাই তোলা হৈছে বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ। ৰাইজৰ সুবিধাৰ্থে আয়োজিত হ'ব গ্ৰন্থমেলা। বিশেষ প্ৰদৰ্শনীৰেও আয়োজন কৰা হৈছে অধিৱেশনস্থলীত। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একানব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশনৰ লগত সংগতি ৰাখি ভক্তপ্ৰাণ ৰাইজৰ সুবিধাৰ্থে আয়োজক সমিতিয়ে আয়োজন কৰিছে এখনি গ্ৰন্থমেলা। আনহাতে ভকতৰ মনোৰঞ্জনৰ প্ৰতি লক্ষ্য ৰাখি বিশেষ প্ৰদৰ্শনীৰেও আয়োজন কৰিছে সংঘই। অধিৱেশনস্থলীত সৰ্বমুঠ থাকিব ছশ আঠাইশখন বিপণী। দেশৰ ভিন্ন প্ৰান্তৰ পৰা অংশগ্ৰহণ কৰিব বিপণীয়ে। প্ৰতিদিনে প্ৰায় দহ লক্ষাধিক ভকতৰ আগমন ঘটিবলগীয়া অধিৱেশনস্থলীত সৰ্বমুঠ থাকিব ছশ আঠাইশখন বিপণী। বহিৰাজ্যৰ একাংশ বিপণীয়েও অংশগ্ৰহণ কৰিব অধিৱেশনস্থলীত। অধিৱেশনৰ লগত সংগতি ৰাখি নাহৰকটীয়া মহাবিদ্যালয়ত স্থাপন হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ শংকৰদেৱ অধ্যয়ন কেন্দ্ৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একানব্বৈ সংখ্যক বাৰ্ষিক অধিৱেশনৰ লগত সংগতি ৰাখি স্থায়ী পদক্ষেপ ৰূপে নাহৰকটীয়া মহাবিদ্যালয়ত স্থাপন হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ শংকৰদেৱ অধ্যয়ন ক্ষেত্ৰ। শংকৰ সংঘ অধিৱেশনৰ বাবে সাজু আৰক্ষী প্ৰশাসন। শংকৰ সংঘৰ অধিৱেশনৰ নিৰাপদ আৰু সুকলমে অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে সাজু হৈছে আৰক্ষী প্ৰশাসন। একেদৰে যান বাহন ৰখোৱা আৰু প্ৰৱেশৰ ক্ষেত্ৰতো আৰক্ষী প্ৰশাসনে গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা। ডি আই পি সকলৰ বাবে গ্ৰহণ কৰা হৈছে বিশেষ পাৰ্কিং ব্যৱস্থা। আনহাতে মৰাণ শিৱসাগৰ দিশৰ পৰা অহা আৰু তিনিচুকীয়া মাৰ্ঘেৰিটা নাহৰকটীয়া নামৰূপ আদি দিশৰ পৰা অহা লোকসকলৰ সুবিধাৰ্থেও গ্ৰহণ কৰা হৈছে বিশেষ পাৰ্কিঙৰ ব্যৱস্থা। কভিড পৰিস্থিতিৰ সময়টোৰ লাখ লাখ ভকতৰ সমাগমেৰে দ্বিতীয় বৈকুণ্ঠ পুৰীলৈ ৰূপান্তৰিত হৈছে নাহৰকটীয়া ৰাঙলী কলিয়াপানী পথাৰৰ ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ। নাহৰকটীয়াৰ পৰা অৰূপ